নমস্কার বন্ধুসকল, এইটো ভিডিওত আমি আলোচনা কৰিম কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যন, যিবিলাক কুৱেশ্যন আমাৰ আগন্তুক আসাম এগ্ৰিকালচাৰ এক্সামত সহায় কৰিব। ইয়াৰ প্ৰথম কুৱেশ্যনটো হৈছে, হুইচ অফ দ্য ফলোয়িং ষ্টেট ইজ দ্য লাৰ্জেষ্ট ৰাইচ প্ৰডিউচাৰ ষ্টেট অফ ইণ্ডিয়া? চ' ইয়াৰ শুদ্ধ এনচাৰটো হ'ব ৱেষ্ট বেংগল। কুৱেশ্যন নম্বৰ টু, হুইচ অফ দ্য চ' নেক্সট কুৱেশ্যনটো হৈছে, হুইচ অফ দ্য ফলোয়িং ইজ দ্য কমাৰ্চিয়েল ক্ৰপ ইন ইণ্ডিয়া? তলত দিয়াসমূহবিলাকৰ শস্যবিলাকৰ কোনবিলাক কমাৰ্চিয়েল ক্ৰপ, জুট, টবাকো, মাষ্টাৰ্ড অইল এণ্ড অল অফ দিছ। চ' ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অল অফ দিছ, অৰ্থাৎ জুট, টবাকো আৰু মাষ্টাৰ্ড সকলোবিলাক কমাৰ্চিয়েল ক্ৰপৰ ভিতৰতে পৰে। কুৱেশ্যন নম্বৰ থ্ৰী, হুইচ অফ দ্য ফলোয়িং ষ্টেট ইজ দ্য লাৰ্জেষ্ট ফুড গ্ৰেইন প্ৰডিউচাৰ ষ্টেট ইন ইণ্ডিয়া? চ' ইয়াৰ শুদ্ধ এনচাৰটো হ'ব উত্তৰ প্ৰদেশ। মই ইয়াত অপশ্যনকেইটা পঢ়ি দিয়া নাই যিহেতু সময় লাগে, গতিকে আপোনালোকে নিজে পঢ়ি চাব, মই ডাইৰেক্ট এনচাৰটো কৈ দিছোঁ ইয়াত। কুৱেশ্যন নম্বৰ ফ'ৰ, হুইচ অফ দ্য ফলোয়িং ষ্টেটমেণ্ট ইজ নট কাৰেক্ট? তলৰ কোনটো ষ্টেটমেণ্ট কাৰেক্ট নহয়? চ' ইয়াত বেছিভাগ শুদ্ধ ষ্টেটমেণ্ট দিয়া আছে, যাত যিটো কাৰেক্ট নহয়, শুদ্ধ নহয়, সেইটো আমি বিচাৰি উলিয়াব লাগে। এক নম্বৰটো হৈছে, ইণ্ডিয়া ইজ দ্য বিগেষ্ট প্ৰডিউচাৰ ভেজিটেবলছ ইন দ্য ৱৰ্ল্ড। দুই নম্বৰ, ইণ্ডিয়া ইজ দ্য ছেকেণ্ড লাৰ্জেষ্ট প্ৰডিউচাৰ অফ ফ্ৰুইটছ ইন দ্য ৱৰ্ল্ড। তিনি নম্বৰ, উত্তৰ প্ৰদেশ ইজ দ্য লাৰ্জেষ্ট প্ৰডিউচাৰ অফ হুইট ইন দ্য ইণ্ডিয়া এণ্ড প্ৰডাকশ্যন অফ ফ্ৰুইটছ, ভেজিটেবলছ এণ্ড স্পাইচেছ কল্ড হৰ্টিকালচাৰ। চ' ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন নম্বৰ ওৱান, যে ইণ্ডিয়া ইজ দ্য বিগেষ্ট প্ৰডিউচাৰ ভেজিটেবলছ ইন দ্য ৱৰ্ল্ড, এইটো নহয়, অৰ্থাৎ এইটো ষ্টেটমেণ্ট ৰং, হুইচ ইজ নট কাৰেক্ট। কুৱেশ্যন নম্বৰ ফাইভ, হুইচ এজেঞ্চি ইজ ৰেছপনচিবল for procurement, distribution and storage of food grain production in India? NAFED, TRIFED, Ministry of Agriculture, Food Corporation of India, অৰ্থাৎ এফ চি আই। আমি চবেই জানো যে এফ চি আই আছে, প্ৰকিউৰমেণ্ট, ডিষ্ট্ৰিবিউচন, ষ্ট'ৰেজ, এই সকলোবিলাক কাম এফ চি আইৰ আণ্ডাৰতে হয়, গতিকে ইয়াৰ শুদ্ধ এনচাৰটো হ'ব ফুড কৰ্পৰেশ্যন অফ ইণ্ডিয়া। অপশ্যন নম্বৰ ছিক্স, হুইচ অফ দ্য ফলোয়িং ইজ নোন এজ দ্য গল্ডেন ফাইবাৰ? চিল্ক, উল, জুট, কটন। চ' ইয়াৰ ভিতৰত শুদ্ধ এনচাৰটো হৈছে জুট, মানে মৰাপাট। আমি সকলোৱে জানো যে মৰাপাটৰ কালাৰটো অকণমান গল্ডেন কালাৰ হয়, ঠিক তেনেকৈ আপোনালোকে মনত ৰাখিব পাৰিব যে গল্ডেন ফাইবাৰ বুলি ক'লে আমি জুট বা মৰাপাটকে বুজিম। নেক্সট কুৱেশ্যন, ইন হুইচ ইয়াৰ দ্য আসাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি যোৰহাট ৱাজ এষ্টাব্লিছ? চ' ৰাইট অপশ্যন ইজ ওৱান, 1969। কুৱেশ্যন নম্বৰ এইট, ইন হুইচ প্লেচ দ্য ফাৰ্ষ্ট চুগাৰ মিল ইন আসাম ৱাজ এষ্টাব্লিছড? ইয়াৰ শুদ্ধ এনচাৰটো হ'ব বৰুৱা, বামুনগাঁও। নেক্সট কুৱেশ্যন নম্বৰ নাইন, আসামছ অনলি কেমিকেল ফাৰ্টিলাইজাৰ প্লেণ্ট ইজ লোকেটেড ইন হুইচ প্লেচ? কেমিকেল ফাৰ্টিলাইজাৰ প্লেণ্ট, চ' ইয়াৰ শুদ্ধ উত্তৰটো হ'ব নামৰূপ। কুৱেশ্যন নম্বৰ টেন, হুইচ অফ দ্য ফলোয়িং কাণ্ট্ৰিজ ইজ দ্য লাৰ্জেষ্ট এক্সপৰ্টাৰ অফ ৰাইচ ইন দ্য ৱৰ্ল্ড? চ' পৃথিৱীৰ ভিতৰত চবতকৈ লাৰ্জেষ্ট এক্সপৰ্টাৰ অফ ৰাইচ, মানে কোনে ৰপ্তানি কৰে চাউল, ইয়াৰ শুদ্ধ এনচাৰটো হ'ব ইণ্ডিয়া। কুৱেশ্যন নম্বৰ ইলেভেন, ইণ্ডিয়ান ইনষ্টিটিউট অফ ভেজিটেবলছ ৰিচাৰ্চ ইজ লোকেটেড ইন হুইচ প্লেচ? এনচাৰ, বাৰাণসী। ৱেন ৱাজ দ্য ফাৰ্ষ্ট ছিটিং অফ আসাম লেজিছলেটিভ এছেম্বলি হেল্ড? ইয়াৰ শুদ্ধ এনচাৰটো হ'ব 7 April 1937। কুৱেশ্যন নম্বৰ থাৰ্টিন, হুৱেন ৱাজ দ্য পলিউশ্যন কণ্ট্ৰল বৰ্ড অফ আসাম এষ্টাব্লিছ? 1975। মনত ৰাখিব 1985ত অসম আন্দোলন হৈছিল, তাৰ পৰা ঠিক 10 বছৰ আগত, মানে 1975ত পলিউশ্যন কণ্ট্ৰল বৰ্ড অফ আসাম এষ্টাব্লিছ কৰা হৈছিল। কুৱেশ্যন নম্বৰ ফৰ্টিন, হুৱেন ৱাজ দ্য মিনিষ্ট্ৰী অফ ডেভেলপমেণ্ট অফ নৰ্থ ইষ্টাৰ্ণ ৰিজন ৱাজ এষ্টাব্লিছড? 2001। মনত ৰাখিব 1900 জাষ্ট হেৰি গৈছে, 2000ৰ পৰা 2001 আৰম্ভ হৈছে, 2001ৰ পৰাই 2001ত, মানে প্ৰথম বছৰতে মিনিষ্ট্ৰী অফ ডেভেলপমেণ্ট অফ নৰ্থ ইষ্টাৰ্ণ ৰিজন ৱাজ এষ্টাব্লিছড। কুৱেশ্যন নম্বৰ ফিফটিন, হুইচ ওৱান ইজ দ্য লাষ্ট ফিল্ম ডাইৰেক্টেড বাই ভূপেন হাজৰিকা? ডক্টৰ ভূপেন হাজৰিকাই কোনখন ফিল্ম লাষ্ট ডিৰেকশ্যন দিছিলে? শুদ্ধ এনচাৰটো হ'ব চিৰাজ। ছিক্সটিন,
ইন ইন্ডিয়া হুইচ অফ দ্য ফলোয়িং ফ্রুইটস হেজ দ্য হাইয়েস্ট প্রডাকশন? মনত রাখিব, বানানা কল আমার ঘরত সকলরে প্রত্যেক ঘর মানুষের ঘর এজোপা হলেও কল গছ দেখবলে পাও। আর ঠিক আমার অসমতে নয় অল ওভার ইন্ডিয়াতে আমি বানানার গছ বা বানানার প্রডাকশন হাইয়েস্ট আমার ইন্ডিয়াত হয়। কোয়েশন নাম্বার 17, হুইচ অফ দ্য ফলোয়িং পিরিয়ডস ইজ নোন এজ দ্য ফার্স্ট গ্রিন রিভলিউশন পিরিয়ড ইন ইন্ডিয়া? 1966 to 1969 ইজ দ্য কল দ্য ফার্স্ট গ্রিন রিভলিউশন পিরিয়ড ইন ইন্ডিয়া। কোয়েশন নম্বর 18, ইন্ডিয়াস র্যাঙ্ক ইন রাইস প্রোডাকশন ইন দ্য ওয়ার্ল্ড ইজ সেকেন্ড? হাইয়েস্ট এক্সপোর্ট কিন্তু ইন্ডিয়া করে, হাইয়েস্ট এক্সপোর্ট করে ইন্ডিয়া, বাট রাইস প্রোডাকশন ওয়ার্ল্ডের ভিতর হয় সেকেন্ড। জুম কাল্টিভেশন ইজ অলসো কল্ড এস শিফটিং কাল্টিভেশন, ফিশ কালচার, ডায়েরি ফার্মিং, সেরিকালচার। আমি হয়তো সকলোৱে জানো, আমি সৰুৰ পৰা আমি দেখি আহিছোঁ যে জুম খেতি আমি কাক কওঁ, শিফটিং কাল্টিভেশ্যনত। আর লাস্ট কোয়েশন এইটো ভিডিওর, আশা করো আপনাদের যদি ভাল পাইছে তেতিয়াহলে প্লিজ লাইক শেয়ার আর কমেন্ট করব, তেতিয়াহলে মই আকৌ উৎসাহ পাম নতুন নতুন ভিডিও বনাবার কারণে। এইটো কোয়েশন আছে, হুইচ স্টেট অফ ইন্ডিয়া ইজ কল্ড এজ অর্গেনিক ফার্মিং স্টেট? অর্গেনিক ফার্মিং স্টেট মনে রাখব সিকিম, সিকিম খন এতিয়া আমার নর্থ ইস্টর ভিতর আই গেছে। সো এইটো লাস্ট কোয়েশন আছে এইটো ভিডিওর, মই এনেকৈ আকৌ নতুন নতুন কোয়েশন লৈ কেনে আপোনালোকৰ মাজত আহিম, যিবিলাক ইম্পৰ্টেণ্ট হ'ব আমাৰ আগন্তুক এগ্ৰিকালচাৰ এক্সাম বা যিকোনো পৰীক্ষাৰ কাৰণে। গতিকে আজিলৈ এৰিছোঁ, ধন্যবাদ।